নমস্কাৰ ক্লাছ 12 ইংলিছৰ চেপ্টাৰ 5 ইণ্ডিগো এই চেপ্টাৰটোৰ কুৱেশ্যন এণ্ড এনচাৰ এইটোৰ ওপৰত বহুত কেইজন ষ্টুডেণ্টৰ ৰিকুৱেষ্ট আছিলে গতিকে আমি আজি এনচাৰ্ছখিনি আলোচনা কৰিম যথেষ্ট দীঘলীয়া হয় কুৱেশ্যন এনচাৰখিনি গতিকে যদি সম্ভৱ আমি এইটো ভিডিঅ'ত কভাৰ কৰিম নহ'লে পৰৱৰ্তী ভিডিঅ'ত আমি তাৰ এনচাৰখিনি আলোচনা কৰিম আৰু এই চেপ্টাৰটোৰ প্ৰথম কুৱেশ্যনটো যিটো তোমাৰ মানে তোমাৰ অপশ্যনেল মাল্টিপল চইচ যে ষ্ট্ৰাইক আউট হুইচ ইজ নট ট্ৰু ইন দ্য ফলোয়িং তাৰ কোনটো মানে ভুল সেইটো কথা সুধিছে চ' ৰাজকুমাৰ শুক্লা ৱাজ এ শ্বেয়াৰস্ক্ৰপাৰ এ পলিটিচিয়ান ডেলিগেট এণ্ড লেণ্ডলৰ্ড চ' ইয়াৰ এনচাৰটো হ'ব এ লেণ্ডলৰ্ড তেওঁ এজন জমিদাৰ আছিলে যিটো অসমীয়াত জমিদাৰ বুলি কোৱা হয় দেন চেম ৰাজকুমাৰ শুক্লা ৱাজ প'ৰ ফিজিকেলি ষ্ট্ৰং ইলিটাৰেট এনচাৰটো হ'ল ফিজিকেলি ষ্ট্ৰং শাৰীৰিকভাৱে শক্তিশালী নেক্সট কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন হয় হোৱাই ইজ ৰাজকুমাৰ শুক্লা ডেছক্ৰাইব এজ বিং ৰিজলিউট ৰাজকুমাৰ শুক্লাক কিয় দৃঢ় বুলি বৰ্ণনা কৰা হৈছে Rajkumar Shukla wanted Gandhi to take up the causes of the poor peasant in Champaran. He met Gandhi in the Lucknow session of the Congress, but Gandhi had many engagements in different parts of India. Shukla accompanied Gandhi everywhere. He waited till Gandhi was free. Gandhi was impressed by his tenacity and finally went with him. So ইয়াত কি ক'লে যে ৰাজকুমাৰ শুক্লা কিয় দৃঢ় মানে তেওঁ দৃঢ়তা আছে তেওঁ ধৈৰ্য আছে সেইটো কিয় কোৱা হৈছে চ' ইয়াত কি ক'লে যে ৰাজকুমাৰ শুক্লাই বিচাৰিছিল যে গান্ধীয়ে চম্পাৰণৰ দৰিদ্ৰ কৃষকসকলৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক আৰু গোটেই চেপ্টাৰটো সেইটোৰ ওপৰতে তেওঁ যি ষ্ট্ৰাগল কৰিছিলে চম্পাৰণৰ সেই দুখীয়া কৃষকসকলৰ কাৰণে সেইটোৰ ওপৰতে হয় চ' তেওঁ কংগ্ৰেছ অধিৱেশনত গান্ধীক লগ কৰিছিলে কিন্তু লগ কৰিব বিচাৰিছিল কিন্তু গান্ধী বিভিন্ন প্ৰান্তৰ বহুত ব্যস্ততা আছিলে গতিকে শুক্লাই গান্ধীৰ সৈতে সকলো ঠাইলৈকে গৈছে গান্ধী মুক্ত নোহোৱালৈকে তেওঁ অপেক্ষা কৰিছে আৰু গান্ধীয়ে যেতিয়া গান্ধী ফ্ৰী হৈছে তেতিয়াহে তেওঁক লগ পাইছে গতিকে গান্ধীয়ে তেওঁৰ দৃঢ়তাৰ দ্বাৰা প্ৰভাৱিত হৈছে অৱশেষত তেওঁৰ সৈতে গৈছিলে So why do you think that the servant thought Gandhi to be the another peasant? কিয় ভাবিছিলে যে গান্ধীও এজন কৃষক বুলি ইন পাটনা শুক্লা লিড গান্ধী টু দ্য হাউচ অফ লয়াৰ ৰাজেন্দ্ৰ প্ৰসাদ দ্য servant knew Shukla. He was a poor peasant of Champaran. He always trouble Rajendra Prasad to take up the cause of the indigo sharecropper of the Champaran. So the servant took Gandhi to be another peasant. So Gandhi কৃষক বুলি কিয় ভাবিলে যে পাটনাত যেতিয়া গান্ধীৰ লগত গান্ধীক লৈ গৈছিলে শুক্লাই উকিল এজনৰ ঘৰলৈ গৈছিলে ৰাজেন্দ্ৰ প্ৰসাদ তেতিয়া তেওঁৰ যোনজন সেৱক আছিলে সেৱকে শুক্লাক চিনি পাইছিলে কেনেকৈ চিনি পাইছিলে তেওঁ চম্পাৰণৰ এজন দৰিদ্ৰ কৃষক আছিলে তেওঁ সদায় ৰাজেন্দ্ৰ প্ৰসাদক লগ কৰিব আহিছিলে আৰু কি কৰিব আহিছিলে তেওঁ ভাগ বতৰাকাৰীসকলৰ কাৰণে অসুবিধাত পেলাইছিলে মানে তেওঁলোকে যি অসুবিধা হৈছিলে কথাখিনি ক'বলৈ সদায় আহিছিলে গতিকে সেই সেৱকসকলেও গান্ধীক আন এজন কৃষক বুলি ধৰি লৈছিলে List the places that Gandhi visited between his first meeting with Shukla and his arrival at the Champaran. শুক্লাৰ সৈতে প্ৰথম সাক্ষাৎ আৰু চম্পাৰণত তেওঁ আগমনৰ মাজত গান্ধীয়ে ভ্ৰমণ কৰা ঠাইসমূহ অন্তৰ্ভুক্ত কৰিবা পাৰি নেকি এই যি মানে গান্ধীয়ে শুক্লাক য'ত লগ কৰিছিলে লিষ্ট দ্য প্লেচেছ দেট গান্ধী ভিজিটেড বিটুইন হিজ ফাৰ্ষ্ট মিটিং উইথ শুক্লাৰ লগত যেতিয়া প্ৰথম মিটিং হৈছিলে কি ভিলেজত মানে প্লেচত তেওঁ গৈছিলে এণ্ড হিজ এৰাইভেল এট চম্পাৰণ Gandhi met Shukla in the Lucknow. He had appointment in other parts of India. Then Gandhi returned to his ashram near Ahmedabad. Shukla accompanied him everywhere. Gandhi visited Calcutta. From there, they boarded a train from Patna in Bihar. Then he came to the Muzaffarpur and from there to Motihari and then finally he came to Champaran. So এই যেটো জাৰ্নিত কোন ঠাইলৈ গৈছিলে সেই বিষয়ে সুধিছে লক্ষ্ণৌত লগ পাইছিলে ভাৰতৰ অন্য প্ৰান্ততো গান্ধীৰ এপইণ্টমেণ্ট আছিলে তাৰপিছত আহমেদাবাদৰ আশ্ৰমলৈ গৈছিলে শুক্লাৰ সকলো ঠাইতে তেওঁৰ সৈতে গৈছিলে গান্ধীয়ে কলকাতাৰ ভ্ৰমণ কৰিছিলে তাৰ পৰা বিহাৰৰ পাটনাৰ বাবে তেওঁলোকে এখন ৰেলত উঠিছিলে তাৰপিছত তেওঁ মুজাফ্ফৰপুৰ পালে আৰু তাৰ পৰা মতিহাৰীলৈ আহিছিল আৰু তাৰপিছত তেওঁ চম্পাৰণলৈ গৈছিলে Why did the peasant pay the British landlord as rent? What did the British now want instead and why would be the impact of synthetic indigo in the prices of the national indigo? So ইয়াত কি ক'লে যে কৃষকসকলে ব্ৰিটিছ জামিদাৰসকলৰ ভাড়া হিচাপে কি পৰিশোধ কৰিছিলে ইয়াৰ পৰিৱৰ্তে ব্ৰিটিছে এতিয়া কি বিচাৰিছিল আৰু কিয় প্ৰাকৃতিক নীলৰ মূল্যৰ ওপৰত সংশ্লেষিত নীলৰ প্ৰভাৱ কিয় হ'ব সো যেটো তোমাৰ সিনথেটিক ইণ্ডিগোৰ লগত তোমাৰ যেটো নেচাৰেল ইণ্ডিগো হয় তাৰ লগত কি প্ৰভাৱ পৰিছে এই কথাকাৰ কৈছিলে
The peasant were forced to plan 15% of their holdings with Indigo. They surrendered the entire Indigo harvest as rent. Presently, German had developed synthetic indigo and indigo plantation was no more profitable. Now the landlord want compensation for freeing the peasant. The peasant saw through their tricks. So কি কৰিছিলে তেওঁলোকে যেহেতু নিজৰ প্ৰাকৃতিকভাৱে এই ইণ্ডিগোটো প্ৰস্তুত কৰিছিলে কিন্তু জাৰ্মানত কি হৈছে তোমাৰ সিনথেটিক যিটো আমি মানে প্ৰাকৃতিক নহয় সংশ্লেষিত তোমাৰ ইণ্ডিগোটো প্ৰিপেয়াৰ কৰিছিলে গতিকে কৃষকসকলৰ অসুবিধা হৈছিলে সেই কথাষাৰ কি বুলি ক'লে যে কৃষকসকলে তেওঁলোকৰ 15% হোল্ডিং নীলৰ সৈতে ৰোপণ কৰিবলৈ বাধ্য কৰা হৈছিলে তেওঁলোকৰ গোটেই নীল শস্য ভাড়া হিচাপে সমৰ্পণ কৰিছিলে যিখিনি পাইছিলে সকলো তেওঁ এজ এ ৰেণ্ট দি দিছিলে ব্ৰিটিছ গভৰ্ণমেণ্টৰ ওচৰত বৰ্তমান সেইটো সময়ত জাৰ্মানীয়ে কি কৰিছিলে সংশ্লেষিত নীলৰ বিকাশ কৰিছিলে গতিকে ইণ্ডিগো খেতি আৰু লাভজনক হোৱা নাছিলে যিহেতু জাৰ্মানীত অলৰেডি সেইটো তোমাৰ অলৰেডি সেই সিনথেটিক যিটো প্ৰডাক্ট হয় সেইটো বনাব ধৰিলে এতিয়া জমিদাৰসকলে কৃষকসকলৰ পৰা মুক্ত কৰাৰ বাবে ক্ষতিপূৰণ বিচাৰিছিলে জমিদাৰসকলে লেণ্ডলৰ্ডসকলে কৃষকসকলক ক্ষতিপূৰণ বিচাৰিছিলে কম্পেনচেশ্যন বিচাৰিলে এণ্ড কৃষকসকলে তেওঁলোকৰ কৌশলৰ জৰিয়তে দেখা পালে যে সেই যি ট্ৰিক্স কৰিলে সেইখিনি কৃষকসকলে গম পালে The even in this part of the text illustrate Gandhi's method of working. Can you identify some of the instances in the method and link them to the ideas of satyagraha and non-violence? পাঠটোৰ এই অংশৰ ঘটনাবোৰত গান্ধীৰ কাম কৰা পদ্ধতি বৰ্ণনা কৰে এই পদ্ধতিৰ কিছুমান উদাহৰণ চিনাক্ত কৰিব পাৰিনে আৰু তেওঁ সত্যাগ্ৰহ অহিংসাৰ লগত ধাৰণাবোৰ কেনেকৈ সংযুক্ত এই যিটো পাঠৰ মাজেৰে এই যিটো চেপ্টাৰৰ মাজে তেওঁ যি কাম কৰিছিলে তাৰ লগত সত্যাগ্ৰহ আৰু আইনৰ যিটো অহিংসাৰ যিটো ধাৰণা সেই বস্তুটো সত্যাগ্ৰহ নন ভায়োলেন্স এইটো কেনেকৈ লিংক হৈছে এইটো কথা সুধিছে অলপমান চেপ্টাৰটো টাফ হয় এজ এ ক্লাছ 12 ষ্টুডেণ্ট গতিকে তোমালোকে যিমানখিনিৰ পৰা ষ্টাডি কৰিবা আৰু বুজি পঢ়িবা গান্ধী হেড এ ডিপ ৰেচপেক্ট ফৰ দ্য লিগেল অথৰিটি বাট হি কুড ডিফাই দ্য অথৰিটিজ when they violated the natural justices and human values. He received an official notice to quit Champaran immediately. Gandhi declared that he would defy the order. For him, the voice of conscience was above any law. And all these instances link them to his ideas of satyagraha and non-violence. So, কি কৰিছে গান্ধীৰ আইন ব্যৱস্থাৰ প্ৰতি গভীৰ আস্থা আছিলে গভীৰ সন্মান আছিলে কিন্তু যেতিয়া তেওঁ প্ৰাকৃতিক ন্যায় আৰু মানৱীয় মূল্যবোধৰ উলংঘা হয় মানৱ অধিকাৰ যেতিয়া ভংগ হয় তেওঁ তেতিয়া সেই ন্যায় বা আইন মানিব নিবিচাৰে তেওঁ লগে তেওঁক এটা নটিচ দিছিলে যে চম্পাৰণ ত্যাগ কৰিব লাগে গান্ধীয়ে ঘোষণা কৰিছিল তেওঁ আদেশটো পাইছিলে তেওঁ কৈছিলে যে আইনৰ ঊৰ্ধ্বতকৈ বিবেকৰ কণ্ঠস্বৰ যিটো মানুহৰ বিবেকৰ যি কণ্ঠস্বৰ বা মানুহৰ যি গান্ধীয়ে যিখিনি কাৰণে চম্পাৰণৰ যি দৰিদ্ৰ কৃষকসকলৰ কাৰণে উন্নতিৰ কাৰণে লাগি আছিলে সেইটো তেওঁ উদ্ধত বুলি কৈছে আৰু এই সকলোবোৰ উদাহৰণে তেওঁ সত্যাগ্ৰহ আৰু অহিংসাৰ লগত লিংক কৰিব পাৰি বা সংযুক্ত কৰিব পাৰি Why did Gandhi agree to be settlement of 25% refund to the farmers? গান্ধীয়ে কৃষকসকলক 25% ঘূৰাই দিয়াৰ নিষ্পত্তিত কিয় সন্মত হৈছিলে The landlord feared that Gandhi would demand repayment of all money. He asked only 50%. Then the planters offered to refund 25% of the money. Gandhi agreed. Gandhi explained that the amount of refund was less important. The landlord were humble. They were compelled to surrender part of the money and their prestige. তো ভূস্বামীসকলে যিসকল লেণ্ডলৰ্ড আছিলে জমিদাৰ আছিলে আশংকা কৰিছিল যে গান্ধীয়ে সকলো ধন পৰিশোধৰ দাবী কৰিব লেণ্ডলৰ্ডখিনিৰ পৰা তোমাৰ কৃষকসকলক তেওঁ কেৱল 50% বিচাৰিছিলে 50% তাৰপিছত যিসকল ৰোপণকাৰী আছিলে তেওঁলোকে 25% ঘূৰাই দিয়াৰ প্ৰস্তুতি দিলে গান্ধীয়ে সন্মত হৈ গ'ল কিয় হৈ গ'ল গান্ধীয়ে বৰ্ণনা কৰিছিল যে ধন ঘূৰাই দিয়াৰ পৰিমাণ কম গুৰুত্বপূৰ্ণ জামিদাৰসকল বিনম্ৰ হৈছিলে যে ধন ঘূৰাই দিয়াটো যে ইম্পৰ্টেণ্ট সেইটো হয় তেওঁলোক যে হাম্বুল হৈছিলে তেওঁলোকে ধনৰ কিছু অংশৰ তেওঁলোকৰ সন্মান সমৰ্পণ কৰিবলৈ বাধ্য হৈছিল ধনৰ এটা পাৰ্টো দিছিলে আৰু লগে তেওঁলোকৰ যিটো প্ৰেষ্টিজ থাকে যিটো আত্মসন্মান থাকে সেইখিনিও তেওঁলোকে সমৰ্পণ কৰিছিলে How did the episode change that plight of the peasant? খণ্ডটোৱে কৃষকসকলৰ দুৰ্দশা কেনেকৈ সলনি কৰিলে The settlement changed the condition of the peasant of Champaran. Previously, the landlord behaved as a lord above the law. আগতে লেণ্ডলৰ্ডকে লৰ মানে আইনৰ যিটো উচ্চ খাপত তেওঁলোকৰে ল বুলি ভবা হৈছিলে নাও 15% class was over the peasant realized they
had their legal rights. They learned courageous within a few years, and British planters abandoned their assets. They were given back to the peasant. বসতিসকলে চম্পাৰণৰ কৃষকসকলৰ অৱস্থা সলনি কৰি দিলে। এই যিখিনি চিটুৱেশ্যন হৈছিল, আগতে জমিদাৰসকলকে আইনৰ উদ্ধত প্ৰভু হিচাপে আচৰণ কৰিছিলে। এতিয়া 15% 15% ধাৰাটো শেষ হ'লে 15% যি ধাৰা আছিলে সেইটো শেষ হৈছিলে। কৃষকসকলে উপলব্ধি কৰিছিল যে তেওঁলোকৰ আইনৰ অধিকাৰ আছে। যিসকল দুখীয়া কৃষক তেওঁলোকে গম পালে যে আইন সকলোৰে বাবে সমান হয়। তেওঁলোকে সাহস শিকিছিলে আৰু কেইবছৰমানৰ ভিতৰতে ব্ৰিটিছ ৰোপণকাৰীসকলে তেওঁলোকৰ সম্পত্তি ত্যাগ কৰি দিলে আৰু তেওঁলোকে কৃষকসকলক ঘূৰাই দিলে। নেক্সট কুৱেশ্যন, লং কুৱেশ্যন হয়, why do you think Gandhi considered Champaran episode to be a turning point in his life? গান্ধীয়ে তেওঁ জীৱনৰ এটা টাৰ্ণিং পইণ্ট বুলি চম্পাৰণৰ খণ্ডটো কিয় ভাবিছিলে, বা how did the Champaran episode prove to be a turning point in Gandhi's life? Explain with the reference of the text Indigo. চম্পাৰণৰ এই খণ্ডটোৱে গান্ধীৰ জীৱনৰ এটা টাৰ্ণিং পইণ্ট বুলি কেনেদৰে প্ৰমাণিত হৈছিলে, পাঠৰ সন্দৰ্ভত বিৱৰণ দিয়া। The Champaran episode was turning point in Gandhi's life. Gandhi himself accepted it. It was the first mass movement in India, and Gandhi took up the cause of the poor peasant. He fought against the injustice of the cruel landlords. They extorted money from the poor sharecropper, but Champaran did not begin as an act of defiance. The movement grew out Gandhi's attempt to remove the distress of the thousands of the poor peasants and it was typical Gandhian movement. So চম্পাৰণৰ খণ্ডটো গান্ধীয়ে জীৱনৰ এটা টাৰ্ণিং পইণ্ট বুলি ক'লে। গান্ধীয়ে নিজকে ইয়াক গ্ৰহণ কৰিছিলে। এইটোৱে ভাৰতৰ প্ৰথম গণ আন্দোলন হৈছিলে, মাছ মুভমেণ্ট হৈছিলে। গান্ধীয়ে দৰিদ্ৰ কৃষকসকলৰ কাৰণে যি ব্যৱস্থা গ্ৰহণ কৰিছিলে, নিষ্ঠুৰ জামিদাৰসকলৰ অন্যায়ৰ বিৰুদ্ধে যুদ্ধ দিছিলে আৰু তেওঁ দৰিদ্ৰ যিসকল মানে শ্বেয়াৰ স্ক্ৰপাৰ আছিলে, দৰিদ্ৰ অংশীদাৰসকলৰ পৰা ধন সংগ্ৰহ কৰিছিলে। কিন্তু চম্পাৰণৰ অবাধ্যতাৰ কাম হিচাপে তেওঁ আৰম্ভ কৰা নাছিলে। হাজাৰ হাজাৰ দৰিদ্ৰ কৃষকৰ দুখ দূৰ কৰাত গান্ধীৰ প্ৰচেষ্টাৰ ফলত এই আন্দোলন বৃদ্ধি পাইছিলে আৰু এইটো এটা সাধাৰণ গান্ধীবাদী আন্দোলন আছিলে। The success of Champaran marked the first victory of the civil disobedience in the modern India. মডাৰ্ণ ইণ্ডিয়াৰ প্ৰথম চিভিল ডিছঅবিডিয়েঞ্চ বুলি আমি চম্পাৰণৰ কথা, আইন অমান্য আন্দোলন বুলি আমি ক'ব পাৰোঁ। দ্য এমাউণ্ট অফ দ্য ৰিফাণ্ড মানি ৱাজ লেছ ইম্পৰ্টেণ্ট। পইচাটোৱে ইম্পৰ্টেণ্ট নহয়। গান্ধীয়ে আগতেও কৈছে মোৰ ইম্পৰ্টেণ্ট ৱাজ ডেট ইংলিছ লেণ্ডলৰ্ড ৱে ফ'ৰ্চ টু চাৰেণ্ডাৰ। যিখিনি ব্ৰিটিছ জমিদাৰ আছিলে তেওঁলোকে চাৰেণ্ডাৰ কৰিবলৈ হৈছিলে। পাৰ্ট অফ দ্য মনি এণ্ড দেয়াৰ প্ৰেষ্টিজ। প্ৰিভিয়াছলি দে বিহেভ এজ এ লৰ্ডছ above the law. Now Indian peasant had people to defend their rights. চম্পাৰণৰ সফলতাই আধুনিক ভাৰতৰ প্ৰথম আইন অমান্য বিজয়ৰ চিহ্নিত বুলি কৰা হয়। ধন ঘূৰাই দিয়াটোৱে গুৰুত্বপূৰ্ণ নহয়, অধিক গুৰুত্বপূৰ্ণ আছিলে যে জামিদাৰসকলে ধনৰ কিছু অংশ সমৰ্পণ কৰিছিলে আৰু তেওঁলোকৰ সন্মান তেওঁলোকে ত্যাগ কৰিছিলে। আগতে তেওঁলোকে আইনৰ উদ্ধত বুলি ভাবিছিলে, এতিয়া ভাৰতীয় কৃষকসকলৰ ওচৰত তেওঁলোকৰ অধিকাৰ ৰক্ষা কৰিবলৈ মানুহ আছে। Above all, the Champaran episode was beginning of their liberation from the fear of British. গতিকে চম্পাৰণৰ যিটো খণ্ড সেইটো হৈছে ব্ৰিটিছৰ পৰা মুক্ত কৰা এটা তেওঁলোকৰ আৰম্ভণি। How did Gandhi able to influence lawyers? Give instance. গান্ধীয়ে উকিলসকলক কেনেদৰে প্ৰভাৱিত কৰিছিলে? The role of the lawyers in the Champaran movement was quite significant. The news of Gandhi's advent spread among the lawyers of Muzaffarpur. They call on Gandhi to brief him. Gandhi shielded the lawyer for the collecting big fees from the post sharecropper. Law courts were useless for them. চম্পাৰণৰ আন্দোলনৰ উকিলসকলৰ ভূমিকা গুৰুত্বপূৰ্ণ। গান্ধীৰ আগমনৰ খবৰ মুজাফ্ফৰপুৰৰ উকিলসকলৰ মাজত বিয়পি পৰিলে। তেওঁলোকে গান্ধীক আগত অৱগত কৰিবলৈ আহ্বান জনালে। গান্ধীয়ে দৰিদ্ৰ অংশীদাৰসকলৰ পৰা ডাঙৰ মাচুল সংগ্ৰহ কৰি উকিলসকলৰ প্ৰত্যাখ্যান কৰিছিল আৰু আইন আদালত তেওঁলোকৰ বাবে অপ্ৰয়োজনীয় আছিলে। The lawyers from the Bihar were again in the news. Gandhi was going to be tried in the court, and Rajendra Prasad and several other prominent lawyers have arrived from the Bihar to support him. Gandhi asked what they would do if he was sentenced to a prison. A senior lawyer replied that if he went to jail, they would go home. বিহাৰৰ উকিলসকলৰ পুনৰ বাতৰিলৈ আহিলে। গান্ধীয়ে আদালতত বিচাৰৰ বাবে কৰা হ'ল। ৰাজেন্দ্ৰ প্ৰসাদ আৰু আন কেইবাজনো বিশিষ্ট ব্যক্তি অধিবক্তা বিহাৰৰ পৰা তেওঁক সমৰ্থন কৰিবলৈ আহিলে। গান্ধীয়ে সুধিছিল যদি তেওঁক কাৰাগাৰত শাস্তি দিয়ে তেন্তে তেওঁলোকে কি কৰিব? এজন জ্যেষ্ঠ অধিবক্তাই উত্তৰ দিয়ে যদি তেওঁ কাৰাগাৰলৈ যায় তেওঁলোকে ঘৰলৈ গুচি যাব। Gandhi was disappointed. He asked what would happen to the sharecropper if he went to jail. Who would fight for them? The lawyers felt ashamed. They thought that
going to whom would be a shameful going to whom would be a shameful desertion. They told him that they were ready to follow him into jail. Gandhi was more than satisfied. He declared the battle of Champaran is won. গান্ধীয়ে যেতিয়া কৈছিলে যে মই যেতিয়া এজন লয়াৰে ক'লে যে আপুনি যদি জেল যায় আমি ঘৰ গুচি যাম, গান্ধী তেতিয়া হতাশ হ'ল। তেওঁ সুধিছিল যে তেওঁ যদি কাৰাগাৰলৈ যায় তেন্তে ভাগ বতৰাকাৰীসকলৰ কি হ'ব, শ্বেয়াৰ স্ক্ৰপাৰসকলৰ কি হ'ব, তেওঁলোকৰ হৈ কোনে যুঁজিব। উকিলসকলে লাজ অনুভৱ কৰিছিলে। তেওঁলোকে ভাবিছিল যে ঘৰলৈ যোৱাটো লজ্জাজনক ত্যাগ হ'ব, চেমফুল এটা এক্ট হ'ব। তেওঁলোকে তেওঁক কৈছে যে তেওঁলোকৰ কাৰাগাৰলৈ অনুসৰণ কৰিবলৈ সাজু আছে। গান্ধী অধিক সন্তুষ্ট হ'ল আৰু তেওঁ ঘোষণা কৰিলে চম্পাৰণৰ যুদ্ধ তেওঁ জিকিলে। What was the attitude of the average Indian in smaller locality towards advocates of home rule? সৰু অঞ্চলৰ ভাৰতীয়সকলৰ গৃহ শাসনৰ অধিবক্তাসকলৰ প্ৰতি মনোভাৱ কি আছিলে? It is true that before the advent of Gandhi, there was no mass movement in India. গান্ধী নোহোৱাৰ আগলৈকে কোনো গণ আন্দোলন হোৱাই নাছিলে। The common masses were totally indifferent and unorganized. They were crushed and exploited by the landlords. The attitude of the average Indian is smaller localities were quite indifferent or evasive. They were afraid of show sympathy to the advocates of the home rule. এইটো সঁচা যে গান্ধীৰ আগমনৰ লগে লগে ভাৰতৰ নোহোৱাৰ আগত কোনো গণ আন্দোলন হোৱাই নাই। সাধাৰণ জনতা সম্পূৰ্ণ উদাসীন আৰু অসংগঠিত আছিলে। তেওঁলোকক ভূস্বামীসকলে লেণ্ডলৰ্ডসকলে চূৰ্ণ বিচূৰ্ণ কৰি শোষণ কৰি আহিছিলে। সৰু অঞ্চলবোৰত গড় ভাৰতীয় মনোভাৱ উদ্দেশ্যে উদাসীন আৰু অপ্ৰত্যাশিত আছিলে। তেওঁলোকে ঘৰুৱা শাসনৰ অধিবক্তাসকলৰ প্ৰতি সহানুভূতি দেখুৱাবলৈ ভয় কৰিছিলে। Gandhi brought the average Indian away from this isolation and indifferences. Some leaders like J.B. Kriplani and Professor Malkani were with Gandhiji. Kriplani was present in the station with a large body of the student. Gandhi stayed for the 2 days in the home of the Professor Malkani, and it was a quite courageous and extraordinary things to those days to give shelter to men like Gandhi. গান্ধীৰ গড় ভাৰতীয়ৰ এই বিচ্ছিন্নতা আৰু উদাসীনতাৰ পৰা আঁতৰাই আনিছিলে। J.B. কৃপলানী আৰু অধ্যাপক মালকানীৰ দৰে কিছুমান নেতা গান্ধীৰ সৈতে আছিলে। কৃপলানীয়ে ডাঙৰ ছাত্ৰ ছাত্ৰী এটা দল আনি লৈ গান্ধীক ষ্টেচনত উপস্থিত হৈছিলে গান্ধীৰ বাবে, আৰু গান্ধী অধ্যাপক মালকানীৰ ঘৰত দুদিন আছিলে। গান্ধীৰ দৰে মানুহক সেইটো সময়ত আশ্ৰয় দিয়াটো যথেষ্ট সাহসী আৰু অসাধাৰণ বস্তু আছিলে। But J.B. Kriplani and Professor Malkani were exceptional cases. The average Indian in smaller localities prefer to be indifferent to the such burning issues. J.B. Kriplani বা অধ্যাপক মালকানী ব্যতিক্ৰমী এটা ঘটনা আছিলে, এক্সেপশ্যনেল কেছ আছিলে এইটো। সৰু অঞ্চলৰ সাধাৰণ ভাৰতীয়সকলৰ বাবে এটা জ্বলন্ত সমস্যাৰ প্ৰতি উদাসীন হৈ আছিলে। যিকোনো সমস্যাৰ প্ৰতি ভাৰতীয়সকল উদাসীন আছিলে। How do you know that the ordinary people too contributed to the freedom movement? আমি কেনেদৰে জানিব পাৰোঁ যে সাধাৰণ মানুহে স্বাধীনতা আন্দোলনত অৰিহণা যোগাইছিলে? The freedom movement could not have been successful without the participation of the ordinary people. Before Gandhi, common masses were indifferent to the freedom movement. It was the advent of Gandhi which brought the struggle for freedom even to the hearts of the millions. The Champaran episode was a turning point in the life of the Gandhi. It was a milestone in the long freedom movement. The civil disobedience emerges and victorious for the first time in the modern India. সাধাৰণ মানুহৰ অংশগ্ৰহণ অবিহনে স্বাধীনতা আন্দোলন সফল হ'ব নোৱাৰিলেহেঁতেন। গান্ধীৰ আগতে সাধাৰণ জনতাৰ স্বাধীনতা আন্দোলনৰ প্ৰতি এটা উদাসীন ভাৱ আছিলে। এইটো গান্ধীৰ আগমনত আছিলে, যিয়ে স্বাধীনতাৰ সংগ্ৰামখিনিক লাখ লাখ লোকৰ আনিবলৈ পাৰিছিলে। চম্পাৰণৰ খণ্ডটো গান্ধীৰ জীৱনৰ এটা টাৰ্ণিং পইণ্ট। এই দীঘলীয়া স্বাধীনতা আন্দোলনৰ এটা মাইলৰ খুঁটি আছিলে, আৰু আধুনিক ভাৰতৰ প্ৰথমবাৰৰ বাবে আইন অমান্যত বিজয়ী হৈছিলে। The participation of the ordinary people continued to the every moment. Not only men but thousands of women were worked with them. The boycott of the British goods were organized in a large scale in every city and the town. Similarly, the Quiet Indian movement in 1942 involved crores of people. The participation of the masses in the freedom movement unnerved the British. That started the beginning of the end of the British rule in India. প্ৰতিটো আন্দোলনতে সাধাৰণ মানুহৰ অংশগ্ৰহণৰ অব্যাহতি আছিলে। কেৱল পুৰুষ মহিলাই নহয়, হাজাৰ হাজাৰ মহিলাই কাম কৰিছিলে। ব্ৰিটিছ সামগ্ৰী বৰ্জন কৰি প্ৰতিখন চহৰ আৰু অঞ্চলতে বৃহৎ পৰিমাণে আয়োজন কৰা হৈছিলে। একেদৰে 1942 চনৰ ভাৰতীয় আন্দোলনত কোটি কোটি লোক জড়িত আছিলে। স্বাধীনতা আন্দোলনত জনসাধাৰণৰ অংশগ্ৰহণে ব্ৰিটিছ চৰকাৰ বিচলিত হৈছিল, আৰু এইটোৱে ভাৰতৰ ব্ৰিটিছ শাসনৰ সমাপ্তিৰ আৰম্ভণি বুলি ক'ব পাৰি।
গতিকে কুৱেশ্যন এনচাৰ এইখিনিয়ে হয়, যথেষ্ট ইম্পৰ্টেণ্ট হয় আৰু অলপমান টাফ হয় চেপ্টাৰটো, গতিকে তোমালোকে পঢ়িবা। দুই এটা শব্দ হয়তো অসমীয়াত যিহেতু ডাইৰেক্ট ট্ৰেঞ্চলেট হৈ আহিছে, দুই এটা মিনিং ভুলো থাকিব পাৰে, তোমালোকে চাই ল'বা আৰু স্কুল বা কলেজত যিখিনি দিছে সেইখিনি লিখিবা। আজি ভিডিঅ'টো ইমানখিনিয়ে, থেংক ইউ।